হেই গাইজ, কেনে আছে আপোনালোক? চ' আপোনালোকৰ হয়তো ভিডিঅ'টো থাম্বনেইল দেখি গমেই পাইছে যে মই এইটো ভিডিঅ'ত কিহৰ বিষয়ে ডিছকাছ কৰিম। চ' তাৰ আগতে আপোনালৈ এটা অনুৰোধ, ৰিকুৱেষ্ট, যে আপোনালোকে যদি মোৰ চেনেলটোত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো ভাল লাগে লাইক কৰিব, আৰু যদি কিবা বুজি নাপায় মোক কমেণ্ট কৰি জনাই থৈ যাব, মই নিশ্চয় ৰিপ্লাই দিম। মোৰ প্ৰিভিয়াছ ভিডিঅ' চাই দেখিব পাৰে, মই চববিলাক কমেণ্টৰে ৰিপ্লাই দিম, ঠিক আছে? চ' নেক্সট ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' টেট আসাম 2019, এইটো বহুতৰে বাবে ভাল খবৰ, বহুতে প্ৰিপেয়াৰ হৈ আছে, বহুতে ৱেইট কৰি আছে কেতিয়া আহিব টেট, কেতিয়া আহিব। চ' ফাইনেলি আপোনাৰ ওচৰত আহি পালে। চ' এইটো হৈছে আপোনাৰ এল পি ইউ পি লেভেলৰ হ'ব, ঠিক আছে? চ' এইটোৰ বাবে আপোনাৰ যিটো এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপোনাৰ ছেকেণ্ড ইয়াৰ আপোনাৰ 45% আপোনাৰ মাৰ্কছ লাগিব, আৰু লগতে আপোনাৰ ডি এল এড লাগিব এলিমেণ্টাৰী এডুকেশ্যনৰ, ঠিক আছে? আৰু নহ'লে আপুনি বি এছ চি পাছ হ'ব লাগিব, নহ'লে বি এ, নহ'লে বি কম, অৰ্থাৎ গ্ৰেজুৱেশ্যন হ'লে আপুনি ইয়াত এপ্লাই কৰিব পাৰিব। আৰু যদি আপোনাৰ যদি গ্ৰেজুৱেশ্যন চাৰ্টিফিকেট এতিয়া পোৱা নাই, পঢ়ি আছে, তেনেহ'লে আপোনাক লাগিব ছেকেণ্ড ইয়াৰ আৰু আপোনাৰ ডি এল এড, তেনেহ'লে আপুনি ইয়াত এপ্লাই কৰিব পাৰিব। চ' এইটো আপোনাৰ অনলাইন আপোনাৰ এপ্লিকেশ্যন এৰিব, এৰিলে মই কৈ দিম। চ' আপোনালোকে খবৰ লৈ থাকিব আৰু চেনেলটো, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, অহাৰ লগে লগে আপোনালোকে পাব কেনেকৈ এপ্লাই কৰিব সবখিনি ডিটেইলছ মই কৈ দিম। এতিয়া অফিচিয়েলি নটিফিকেশ্যন অহা নাই, কিন্তু এইটো আহিছে যে টেট হ'ব বুলি, ঠিক আছে? চ' এইটো এক্সাম হ'ব আপোনাৰ ছেপ্টেম্বৰ মাহত হ'ব। চ' আপোনাৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব আপোনাৰ জুন জুলাইত, আৰু ছাবমিশ্যন হ'ব আপোনাৰ জুন জুলাইতে হ'ব, ঠিক আছে? চ' আশা কৰিছোঁ ভিডিঅ'টো অলপ ইনফৰ্মেটিভ লাগিছে, লাগিলে লাইক কৰিব, আৰু কিবা বুজি নাপালে মইতো আগতে কৈছোঁ যে কমেণ্ট কৰি জনাব, মই চিঅ'ৰ ৰিপ্লাই দিম। চ' এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ পুনৰ কৈছোঁ ছাবস্ক্ৰাইব কৰিব দেই, আৰু লগতে বেল আইকনটো যিটো আছে এইটো আপুনি এনেবল কৰি থ'ব যাতে মোৰ ভিডিঅ' ইয়াৰ লগে লগে আপোনালোকে পাই যায়। চ' আজিৰ বাবে এইখিনি, বাই বাই, টেক কেয়াৰ।